যি কয় মই তাকে শুনিবলৈ সাজু আছো, কাৰণ ময়ো জানো যে মোৰ জীৱনলৈ এই দিনটো নহাকৈ কেতিয়াও নাথাকে। এইটো মোৰ জীৱনৰ এটা এক্সিডেণ্ট। সিদ্ধান্ত ল'বলৈ টান পাই যদি তুমি সকলো ভগৱানৰ ওপৰত এৰি দিছা তেতিয়াহ'লে মোৰ ক'ব লগা একো নাই। কিন্তু এটা কথা জানা, এইটো মই ডেষ্টিনীৰ ওপৰত বিশ্বাস কৰা মানুহ নহয়। ভাগ্যই কিবা এটা কৰি দিব বুলি হাত সাবতি বহি থকাতকৈ মই নিজেই নিজৰ কৰিবলগীয়াখিনি কৰি ভাল পাওঁ। তাৰ প্ৰমাণটো তুমি পাইছাই। মানে তুমি বুজি পোৱাকৈ ক'বলৈ হ'লে কোৱা, মোৰ ভাগ্য মই নিজেই লিখোঁ। এতিয়া চাগে তোমাৰ বুজাত একো অসুবিধা হোৱা নাই। কিবা ক'বা মইনা? বৌ BRCDখন চাওঁ বুলি ভাবিছিলোঁ দিয়ক না। তাৰমানে দাদাই অফিচত এৰি থৈ আহিলে? নাই, আনিছে। হেৰি মইনা, অকণমান পিছত চালে হ'বনে? হ'ব, কিন্তু চাবলৈ মন গৈ আছিল আৰু। এতিয়া দিবলৈ কিবা অসুবিধা হ'ব? মানে দাদাই দাদাই কি আমাক চাবলৈ দিবলৈ মানা কৰিছে নেকি? ধেত, কিয় মানা কৰিব? মানে তেওঁ কি হ'ল মইনা? হ'ব দিয়ক, মই যাওঁ। মইনা, কি কথা পাতি আছিলি পাত? মই একো নুশুনো যে, তই চিন্তা কৰিব নালাগে। মানে দাদা, BRCDখন চাওঁ বুলি ভাবিছিলোঁ। চা আকৌ। আপুনি বোলে? মই কি? আপুনি যে কিবা দেখুৱাম বুলি কৈছিলে, মই ভাবিলোঁ আগতে আপুনি দেখুৱাই লওক, তাৰপিছত পিছত দেখুৱাম দিয়া। সিহঁতেও চাই লওক, সিহঁতেও দেখক। কি হ'ল গুণগুণ, দিয়া আকৌ, তাই ৰৈ আছে নহয়। বৌ হা, দিয়ক আকৌ। ক'ত গৈছিলা তুমি? ক'ত গৈছিলা? মই তোমাক গোটেইখন বিচাৰি ফুৰিছিলোঁ। এই ঘৰটোত যাবলৈ আছেনো কিমান ঠাই? তুমি তাৰমানে ইয়াতে আছিলা, মই আকৌ এনেই বাহিৰত বিচাৰি ফুৰিছোঁ। কাম কৰিব নজনা মানুহে সদায় তেনেকুৱা কামেই কৰে, য'ত বিচাৰিব লাগে তাত নিবিচাৰা
আৰু য'ত বিচাৰি থাকি একো লাভেই নাই তাত বিচাৰি ফুৰা। তোমাৰ খং উঠিছে বুলি মই বুজি পাইছোঁ, কিন্তু কি কৰিবা কোৱা। আচলতে গোটেই ঘটনাবোৰ ইমান আকস্মিকভাৱে ঘটি গ'ল যে এডজাষ্ট কৰিবলৈ মোক অলপ সময় লগাটো স্বাভাৱিক। ইতিমধ্যে যথেষ্ট সময় হ'ল নেকি? হৈছে বাৰু, তথাপিও মোক অলপ সময়ৰ প্ৰয়োজন হ'ব। তুমি চিন্তা নকৰিবা, সকলো ঠিক হৈ যাব। কিবা কাম এটাত ব্যস্ত হৈ পৰিলেতো সেইবোৰ কথা ভাবিবলৈ সময় নাপাম ন। তাৰমানে কি, তুমি মোক মনত পেলাবলৈ সময় নোপোৱাৰ কথা কৈছা? তোমাক আকৌ কিয় মনত নেপেলাম? ৰাতিপুৱা গধূলি দেখি থকা মানুহজনীক পাহৰি যামনে? মই চকুৰে দেখি থকাৰ কথা কোৱা নাই, মনৰ চকুৰে দেখি থকাৰ কথা কৈছোঁ। বুজিলা? বুজিছোঁ। তোমাক মই চকুৰেও চাই থাকিম, মনৰ চকুৰেও চাই থাকিম। এতিয়া একাপ চাহ খোৱা না প্লিজ, মই অলপ ফ্ৰেছ হৈ আহোঁ। তোমাক কেনেকৈ লাইনত আনিব লাগে মই ভালকৈ জানো পলাশ। আনি আছোঁ। কাবেৰীয়ে বোলে গুণগুণহঁতৰ বিয়াৰ চিঠিখন লগাইছে, তাকেই চাবলৈ গৈ আছো বুলি কৈছো। কাম নাই আৰু। কাম নাইকিয়া বুলি ক'লা যে? ইমান টকা পইচা খৰচ কৰি চিঠিখন বনাইছে, নাচাম আকৌ কিয়? কিমান টকা পইচা খৰচ কৰি কিমান দামী চিঠি বনাইছে মোৰ জনা আছে। সকলো কথা টকা পইচাৰে কিয় জোখা? আৰু কিহেৰে জুখিব লাগে? শিল বালি ইটা লোহা লকৰ এইবোৰেৰে। তাকেই ভাবিছো, বুজিছা? শিল বালি ইটা লোহা লক্কৰৰ লগত কাম কৰিলোঁ মই। মোৰ অন্তৰখনে শিল ইটাৰ দৰে কঠিন হ'ব লাগিছিল, হ'লগৈ তোমাৰ খনে। চুপতি কৰিছে, এই কথাটো লৈ চুপতি কৰিলে মই একেবাৰে ভাল নাপাওঁ। দেৱজানীৰ ওচৰত কিমান লাজ পাইছোঁ সেইটো মইহে জানো। আৰে, তোমাৰ ল'ৰাই তেওঁৰ ছোৱালীক বিয়া নকৰাওঁ বুলি কোৱা তুমি লাজ পাবলগীয়া কিটো আছে? তাক উচতোৱা মানুহটো কোন সেইটোও চাব লাগিব নহয়। তোমাৰ ল'ৰাক উচতাই তোমাক মই লাজত পেলোৱা নাই দেই। সংসাৰখন পাতিবলৈ সি এতিয়া ডাঙৰ হ'ল, কাৰ লগত বিয়া পাতিলে সি সুখত থাকিব সেই কথাটো সি ভালকৈ জানে। এতিয়া কিমান সুখত আছে সেইটো দেখিছো নহয়, মুখৰ হাঁহিটোৱেই নোহোৱা হৈ গ'ল। মই দেখোন তেনেকুৱা একো দেখা নাই। তুমি তাৰ মুখৰ হাঁহিটো ক'তনো নাইকিয়া হোৱা দেখিলা তুমিহে জানা আৰু দেই। আপুনিতো গৈ আছো মাইনা, আহা তুমিও চাবাগৈ আহা। কথাও যে ক'ব পাৰিছে নহয়। হ'ব দিয়া, তুমি নালাগে হা, ময়েই চাওঁগৈ, মুডটো ভাল হ'লে আহিবা। কি কথা কৈছাহে তুমি? যিটো উচিত বুলি ভাবিম সেইটো মই নোকোৱাকৈ কেনেকৈ থাকিম? ক'ব লগাখিনি মই কমেই, কোনোবাই ভাল পায় বেয়া পায় সেইবোৰ তেওঁলোকৰ কথা। সঁচাৰ কাৰণে মই মৰিবও পাৰোঁ আৰু যুঁজিবও পাৰোঁ। তোমাৰ দুটা কথা টেনচন হৈছে। ফাৰ্ষ্ট তোমাৰ বা, আৰু ছেকেণ্ড মই যিটো কথাত পাজল হৈ আছো বুলি কৈছিলোঁ সেই কথাটোৱে তোমাক আমনি কৰিছে। অর্ধাঙ্গিনী আগবঢ়াইছে লোটাস ম্যাট জেল SPF 50। ये क्रीम नहीं, इनोवेटिव लाइटवेट जेल है जो इजीली एब्जॉर्ब हो जाए। आइडिया 4G मैन फोर्स कंडोम आरु इंडिका इजी हेयर कलर। বাহিৰে ভিতৰে সকলোতে চাই আহিছোঁ, বৰ্তা নাই, ক'ৰবালৈ ওলাই গৈছে চাগে। এতিয়া মোক কওকচোন কথাবিলাক, বৰ্তা অহাৰ আগতেই কথাবিলাক কৈ শেষ কৰোঁ। তই যেতিয়া সকলোখিনি জানিলি তোৰ পৰা নোৱাৰো কি লুকুৱাম। তাৰমানে মই ভবাটোৱেই সঁচা। কথাবোৰ ক'ৰ পৰা কেনেকৈ কি হ'ল বুজি পোৱাৰ আগতে তাইক কইনা সজাই উলিয়াই পঠাব লগা হ'ল। মই সঁচাকৈ একো বুজি পোৱা নাই বৰমা, এনেকুৱা এটা কথা হ'বলৈ পালে কেনেকৈ?
আৰু ৰঞ্জুনেটো হেৰা শুনিলে নেকি অ নাই শুনা চাগে আছো ইয়াতে আহক হেৰা অ তয়ো আছো অ এই বৰমাৰ লগত কিবা কথা এটা পাতি আছিলোঁ অ আচ্ছা এই মই নামঘৰলৈ যাব লাগে কিয় মিটিং এখন আছে কিহৰ মিটিং এই ৰাস্তা বহলোৱা কথাটোত বোলে দুটা মানে আপত্তি কৰিছে এই দুই চাৰিজনে মিলি মীমাংসা এটা কৰিবলৈ চেষ্টা কৰিছিলোঁ পিছে মান্তি নহ'ল তাকে গোটেইখন ৰাইজ মিলি আজি মিটিং এখন দিছে যি সিদ্ধান্ত হয় আজিয়ে হ'ব এতিয়া কি ৰাস্তা বহল কৰা নহ'ব নেকি হ'ব আলোচনা কৰিলেহে গম পাম আলোচনা কৰা হৈছিলেতো তাকে এতিয়া আকৌ দুটা মানে বোলে মাতি নিদিওঁ বুলি কৈছে আমাৰ মানুহবিলাকৰ এইটো এইটো প্ৰব্লেম কিবা এটা ভাল হোৱাৰ আগতেই মূৰ্তি ধৰাত লাগিয়ে যায় তাকেই বুঝছ মানুহৰ ভাৱনা চিন্তাবোৰ একেই হলেহে কিন্তু এটা কথা আপুনি কিন্তু নিজৰ ফালৰ পৰা একো নকব দেই মিটিঙলৈ নগ'লে বেয়া হ'ব যাওক বাৰু কিন্তু এই যুক্তি যুক্তিৰ কথাবোৰ কৈ আৰু শত্ৰু বঢ়া নল'ব দেই কি কথা কৈছাহে তুমি যিটো উচিত বুলি ভাবিম সেইটো মই নোকোৱাকৈ কেনেকৈ থাকিম ক'ব লগাখিনি মই কমেই কোনোবাই ভাল পায় বেয়া পায় সেইবোৰ তেওঁলোকৰ কথা সঁচাৰ কাৰণে মই মৰিবও পাৰোঁ আৰু যুঁজিবও পাৰোঁ আৰু সকলোৱে জানে মোৰ এটাই নীতি সঁচাৰ কাৰণে জীয়াই আছোঁ আৰু থাকিম সেইকাৰণেতো আপোনাক লৈ বিপদ ক'লে যোৱা নাই এনেই মোৰ কাৰণে চুৰি এখন আৰু চোলাটো উলিয়াই থবা মই গাটো ধুই আহোঁ তই বহ মই বুজি পাইছো তুমি কি ভাবি আছা নাইতো একো ভবা নাই মুখেৰে ফাঁকি মাৰিব বিচাৰিলো ঘনে ঘনে চেঞ্জ হৈ থকা তোমাৰ মুখৰ ৰঙে সঁচা কথাই কৈছে সিহঁতে চিঠিখন চাই আছে সেইকাৰণে জানো তুমি টেনশ্যনত নাই চিঠিখন চালে বুলি মোৰ কিয় টেনশ্যন হ'ব তোমাৰ দুটা কথা টেনশ্যন হৈছে ফাৰ্ষ্ট তোমাৰ বা আৰু ছেকেণ্ড মই যিটো কথাত পাজল হৈ আছোঁ বুলি কৈছিলোঁ সেই কথাটোৱে তোমাক আমনি কৰিছে এম আই ৰাইট কোনোবাই পাজল থোৱা বুলি ক'লেতো টেনশ্যন এটা হ'বই তেনেহ'লে তোমাৰ টেনশ্যনটো আঁতৰাবলৈ মন নাই মই কি কথাত পাজিল হৈ আছো সেইটো জানি ঠিক আছে মই তোমাক কৈ আছো তোমাকতো আৰু ইমান পাজলত ৰাখিব নোৱাৰি গতিকে ক্লিয়াৰ কৰি দিয়াটোৱে বেটাৰ হ'ব নে কি কোৱা কথাকে ৰঞ্জুনে গম পোৱা নাছিলে নেকি কাৰণ এজন ল'ৰাই এজনী ছোৱালীক বিয়া পতাৰ সিদ্ধান্তটো এদিনৰ হ'ব নোৱাৰে
তেওঁলোকৰ মাজত আগতে বহুত পুৰণা এটা ৰিলেশ্যন থাকিব লাগিব। আৰু পলাক দা আৰু গুণগুণৰ মাজতো যে এটা ৰিলেশ্যন আছিল সেই কথাটো কি আপোনালোকেও গম পোৱা নাছিলে নেকি? এতিয়া কওক, এনেকুৱা এটা কাম কিয় কৰিবলগীয়া হ'ল? তোক মই আগতে কৈছোৱেই, কথাবোৰ ক'ৰ পৰা কেনেকৈ কি হ'ল বুজি উঠাৰ আগতে ৰুণজনক কইনা সজাই উলিয়াই পঠাব লগা হ'ল। কিন্তু ৰুণজনে কিয় মানি ল'লে? হয়তো বাধ্য হ'ল, আৰু কি জানি সেই বাধ্য ময়ে কৰালোঁ ঘৰখনৰ সন্মানৰ খাতিৰত। আৰু তইতো জানই বৰ্তাৰ হাৰ্টৰ পেচেণ্ট, যদি তেওঁ কেনেবাকৈ গম পালেহেঁতেন যে গুণগুণ পলাশৰ লগত পলাই গৈছে, তেতিয়া দৰাঘৰৰ মানুহৰ আগত তেওঁ কি উত্তৰ দিলেহেঁতেন? আৰু যদি কেনেবাকৈ এই কথাবোৰৰ কাৰণে তেওঁ বুজিছোঁ, মই সকলোবোৰ বুজি পাইছোঁ, কিন্তু মই এটা কথা বুজি পোৱা নাই। পলাশ দাৰ লগত বিয়া ঠিক হৈ আছিল ৰুণজুনি, তেনেস্থলত গুণগুণক আৰু এইবিলাক কথাকে ৰুণজুনে গম পোৱা নাছিলে নেকি? কাৰণ এজন ল'ৰাই এজনী ছোৱালীক বিয়া পতাৰ সিদ্ধান্তটো এদিনৰ হ'ব নোৱাৰে। তেওঁলোকৰ মাজত আগতে বহুত পুৰণা এটা ৰিলেশ্যন থাকিব লাগিব। আৰু পলাশ দা আৰু গুণগুণৰ মাজতো যে এটা ৰিলেশ্যন আছিল সেই কথাটো কি আপোনালোকেও গম পোৱা নাছিলে নেকি? আমি সেইবোৰ একো গম পোৱা নাছিলোঁ। মাত্ৰ মই জনা কথাখিনি হ'ল, সেইদিনা মানে বিয়াৰ দিনাখন কইনা বাহিৰলৈ উলিয়াই আনিবলৈ গৈ ৰুণজুনে দেখে গুণগুণ কোন নাই নাই মানে বাথৰুমৰ পৰা ওলোৱা নাই নেকি তাই? এই ছোৱালীজনী যে নহয় সেই তেতিয়া বাথৰুমত তাই ক'লে কৈছে, কাৰ লগত কৈছে, এই সকলোবোৰ এইখন চিঠিত লিখা আছে, লোৱা পঢ়ি চোৱা। কোন কোন চিঠি? ৰুণজুন, মই এতিয়া কি কৰোঁ? তেনেকৈ নক'বা তুমি, মই তোমাক মৰিবলৈ নিদিওঁ, মই তোমালোকক একো হ'বলৈ নিদিওঁ মা। কিয় গুণগুণ আৰু পলাশে এনেকুৱা এটা কাম কৰিলে মই নাজানো, আৰু ৰুণজুনে বোধহয় তাইও নাজানে। জনা হ'লে তাই নিশ্চয় মোক ক'লেহেঁতেন। আপুনি গুণগুণক সোধা নাই? সুধিছিলোঁ, একো নক'লে মোক তাই, ফোন কাটি দিলে। আৰু এটা কথা কওকচোন, ৰুণজুনে যে গুণগুণৰ ঠাইত কইনা সাজি গৈছে সেই কথাটো তাই জানে নে নাই? মই কোৱা নাই তাইক, বেলেগ কাৰোবাৰ পৰা যদি জানিছে মই নাজানো। কিয় কৰিলে এনেকুৱা তাই, কিয় কৰিলে? যদি পলাশৰ লগত তাই ভাল সম্পৰ্ক এটাই আছিল তাই আমাক নক'লে কিয়? আমি কথাবোৰ আলোচনা কৰিলোহেঁতেন নহয়, এতিয়া তাইৰ কাৰণে ৰুণজুনে ইমান এটা বদনাম লৈ জীয়াই থাকিবলগীয়া হৈছে। আৰু মই সকলোবোৰ কথা জানিও সকলোবোৰ সহ্য কৰি থাকিবলগীয়া হৈছে। বৰ্তাৰে ৰুণজুন মৰিল বুলি তাইৰ সকলোবোৰ কাপোৰ জ্বলাই দিলেও পৰি
জ্বলাই দিলে। তোমাৰ বিয়াৰ চিঠিখন চাই এটা কথা লক্ষ্য কৰিলোঁ, তোমাৰ মুখত সেই উজ্জ্বলতা নাই, এক অস্ফুট খঙত গুজৰি গুমৰি থকা এখন হেতা পৰা মুখ, যেন এইমাত্ৰ কইনাৰ সাজযোৰ খুলি দলিয়াই থৈ ক'ৰবালৈ পলাই যাব। ইমান ডাঙৰ ঘটনা এটা ঘটিবৰ বাবে কিবা এটা নিৰ্দিষ্ট কাৰণ থাকিবই লাগিব। তাকেইতো, কথাবোৰ কেনেকৈ জানিম তাকে ভাবি পোৱা নাই। শ শ ছাত্ৰ ছাত্ৰীক এদিন মানুহ হোৱাৰ বাট দেখুৱাইছিলোঁ, আৰু আজি মই নিজে মানুহ হৈ থাকিব নোৱাৰিলোঁ। ইয়াৰ চিঠিখনত কিবা এটা আছে, আপুনি চাওকচোন। আগবঢ়ালে লোটাস ম্যাট জেল এসপিএফ 50। ये क्रीम नहीं, इनोवेटिव लाइटवेट जेल है जो इजीली एब्जॉर्ब हो जाए। आइडिया 4G मैन फोर्स कंडोम और इंडिका इजी हेयर कलर।